তো আমি গৈ আছোঁ ককাৰ ঘৰত। তো এতিয়া আমি ককা আছে নাই ঘৰত চাব লাগিব। মাইনাবিলাকৰ স্কুল স্কুল বন্ধ হৈছে, স্কুল যাব নোৱাৰা হৈছে, আৰু ল'ৰা ছোৱালীবিলাকো এতিয়া সেই দেখিহে স্কুল পাহৰি যোৱা নিচিনা হৈছে। বাৰু এইবিলাক প্ৰাগতিক যুগত দেশৰ সমস্যা, দেশৰ প্ৰলয়, আৰু এইটো এটা ডাঙৰ ডাঙৰ প্ৰলয় চলি আছে। সেইটো কাৰণে বাৰু কোনো কথা নাই, সেইটো কাৰণে বাৰু কোনো কথা নাই, হ'ব, আজি নাই কাইলৈ হ'ব। কিন্তু এটাই কথা পৰ্যায় কিছু চুট পাইছে ৰাইজে, অকল অকল মোৰ গহপুৰ সমষ্টিয়ে নহয়, অল অসমৰ ৰাইজে কিছু কষ্ট পাইছে। কি পাইছে? যিসকল মানুহে হাজিৰা কৰে, ঠিকা কৰে, বেপাৰ সমাৰ কৰে, সেইসকলৰ কিছু কষ্ট হৈছে। কি কষ্ট হৈছে? কাম বনবিলাক বন্ধ হৈ গৈছে, চলিবলৈ টান হৈছে, মাল মিটিংবিলাক যত সমাগম, মাল মিটিংবিলাকৰ দাম বাঢ়ি গৈছে। সেইকাৰণে পৰ্যায় আজি কিছু কষ্ট পাইছে, পাব, এইটো কোনো কথা নহয়। কৰ্মৰ ফল চিৰদিন চিৰকাল নচলে সমায় সমানে, কেতিয়াবা দুখ আৰু কেতিয়াবা সুখ হ'ব। ইমানকে কৈ মোৰ ভাষণ সমাপ্ত কৰিলোঁ। বৰ্তা ঘৰটো ভালকৈ দেখাই দিছোঁ আপোনাক, চাওক আঁতৰৰ পৰা। এয়া ঘৰ,